নমস্কাৰ বন্ধুবান্ধুসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। অসম টেটৰ কাৰণে যিখিনি বন্ধু বান্ধৱে এপ্লাই কৰিছে তেওঁলোকৰ এক্সামৰ এডমিট কাৰ্ড কম দিনৰ ভিতৰতে আহিব। তো কেতিয়ালৈকে আহিব তথা আপোনালোকে যদি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ পাহৰিছে বা অন্যান্য যিবোৰ আমাৰ প্ৰয়োজনীয় কুইক লিংক দৰকাৰ অসম থিয়েটাৰ এক্সামৰ কাৰণে, সকলোবিলাক এই ভিডিঅ'টো আপোনালোকক দেখুৱাম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ভিডিঅ'টো নিশ্চয় লাইক কৰিব আৰু পাৰিলে আপোনালোকৰ বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰি দিব। তো ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা আমাৰ অফিচিয়েল ৱেবছাইট assamjobexam.co.inলৈকে আহিব আৰু ইয়াতে সকলোবিলাক অসম টেটকে আদি কৰি অন্যান্য জব আপডেটো আপডেট দি থকা হয়। তো ইয়াতে আপোনালোকে এডমিট কাৰ্ডৰ ছেকশ্যনটোত, এডমিট এণ্ড এক্সাম ডেটৰ ছেকশ্যনটোত ক্লিক কৰিব। ক্লিক কৰিলে সকলোবিলাক ইনফৰ্মেশ্যন পাব। এডমিট কাৰ্ডৰ পৰীক্ষা 10 নৱেম্বৰ 2019 হ'ব বুলি সকলোৱে গমেই পাইছে। তো কিমান দিন আগতে এডমিট কাৰ্ডবিলাক আহিব পাৰে বাৰু? তো 20 তাৰিখৰ পৰা 25 অক্টোবৰৰ ভিতৰতে এডমিট কাৰ্ডবিলাক আহিব। আৰু যিখিনি বন্ধু বান্ধৱে দুখন পেপাৰৰ কাৰণে এপ্লাই কৰিছে তেওঁলোকে বেছি ভালদৰে প্ৰিপাৰেশ্যন কৰিব লাগিব আৰু এখনৰ কাৰণেবিলাকেও কৰিব লাগিব, কাৰণ দিনজোৰাকৈ যিহেতু এক্সামটো হ'ব 2.5 ঘণ্টা 2.5 ঘণ্টা। তো আপোনালোকে এতিয়াই কিছুমান মডেল প্ৰেক্টিচ পেপাৰ আপোনালোকে প্ৰেক্টিচ কৰক, তেতিয়াহ'লে আপোনালোকৰ দিনটো ভালদৰে কটাব পাৰিব তাতে এক্সাম দি থকা সময়ত। প্ৰথম পেপাৰখন 8:30 বজাৰ পৰাই টাইম দিয়া আছে আৰু দ্বিতীয় পেপাৰখন 12:30 বজাৰ পৰা। তো অলৰেডি কিছুমান প্ৰেক্টিচ পেপাৰো আমাৰ অফিচিয়েল ৱেবছাইটত আপলোড দিয়া হৈছে। তো আপোনালোকে এইফালৰ এই ছেকশ্যনটোত ক্লিক কৰি বিভিন্ন পেপাৰ ডাউনলোড কৰিব পাৰিব। পূৰ্বৰ পেপাৰো কিছুমান আছে। আৰু এতিয়া আপোনালোকে কিদৰে এডমিট ডাউনলোড কৰিব লাগিব যথেষ্ট সহজ, যেতিয়াহে মই আপোনালোকক দেখুৱাই দিম। আমাৰ অফিচিয়েল ৱেবছাইটতো পাব আৰু assam.gov.inত গৈ ডাইৰেক্টলি ডাউনলোড কৰিব পাৰিব আপোনালোকে। তো ইয়াতে এপ্লিকেশ্যন ষ্টেটাছ চেক কৰিব পাৰে, অলৰেডি চেক কৰিছে নিশ্চয় আপোনালোকে। আৰু যদি পাছৱৰ্ড পাহৰিছে, এপ্লিকেশ্যন নাম্বাৰ পাহৰিছে, ইয়াতে মই লিংকটো দি দিছোঁ। তো ইয়াতে ক্লিক হিয়াৰত ক্লিক কৰি আপোনালোকে আপোনালোকৰ যিটো এপ্লিকেশ্যন নাম্বাৰ তথা পাছৱৰ্ড সেইখিনি ৰিকভাৰী কৰি ল'ব পাৰে। তো ইয়াতে ফ্ৰী PDF মেটেৰিয়েল কিছুমান ইতিমধ্যে আপলোড দিয়া হৈছে, আপোনালোকে এইখিনি ইয়াতে ক্লিক কৰি ডাউনলোড কৰি লৈ ল'ব। 2012 চনৰ অসম টেটৰ পেপাৰখিনিৰ ইয়াতে লিংক দি দিছিলোঁ মই। তো আপোনালোকে সেইখিনিও ডাউনলোড কৰিব পাৰে। আৰু ইয়াতে কিছুমান নোট দিয়া হৈছে আৰু ইতিমধ্যে নিশ্চয় আপোনালোকে প্ৰিপেৰেশ্যন কৰিছেই আৰু বহুতো কিতাপ কিনি লৈছে আপোনালোকে নিশ্চয়। তো তাৰোপৰি অন্যান্য যিখিনি ইয়াতে প্ৰভাইড কৰা হৈছে সেইখিনিও আপোনালোকে লৈ ল'ব আপোনালোকৰ ইচ্ছা অনুসৰি। তো ভিডিঅ'টো লাইক শ্বেয়াৰ নিশ্চয় কৰিব। এডমিট অহাৰলৈকে আপোনালোকে আমাৰ লগত আপডেটেড হৈ থাকিব, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই ৰাখিব। যেতিয়া এডমিট আহে বা অন্যান্য খবৰ আহে সকলোবিলাক আপোনালোকক আটাইতকৈ আগতে জনাই দিম। তো আজিলৈ ইমানখিনি, ধন্যবাদ।